Good evening, everyone. সকলোকে গুড ইভিনিং জনাইছো সকলোকে আমাৰ প্লেটফৰ্ম লেটছ অপ্ৰচলৈ স্বাগতম জনাইছো আৰোহণ ৰিলোডেড কোৰ্সত আজি আনিছো আমি ভেক্টৰ এলজেব্ৰা আজি পঢ়িম ভেক্টৰ এলজেব্ৰাৰ কেইটামান ইম্পৰ্টেন্ট কোৱেশ্চনছ আমি সলভ কৰিম জনে জনে জয়েন হৈছে তেওঁলোকে গুড ইভিনিং জনাব কোন কোন জয়েন হৈছে Ranjan Deka, Bass Master, good evening. Partho Kormokar, good evening. Anjali, good evening. Melody, Isanodhikari, Rajiv, Rohit, Rocky, good evening. যিসকলে জয়েন হৈছে সকলোকে গুড ইভিনিং জনাইছো আজি আমি ভেক্টৰ এলজেব্ৰাৰ কোৱেশ্চন কেইটামান ইম্পৰ্টেন্ট কোৱেশ্চন মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চনছ আমি সলভ কৰিম সকলো ৰেডি নে দিলজিত দাস গুড ইভিনিং যোগেন্দ্ৰ গুড ইভিনিং ৰেহান আলী গুড ইভিনিং শামসু গুড ইভিনিং জেকে ডক্টৰ ঈশান অধিকাৰী duration 1 hour 30 minutes হ'ব লাগে 1 hour 30 minutes ৰ ভিতৰত কমপ্লিট হ'ব লাগে হয়তো অকমান বেছি লাগিব পাৰে টাইমটো yes 2027 HS ৰ কাৰণে সানি আহমেদে সুধিছে 12 ক্লাস 12 ৰ ম্যাথছ পঢ়াব নেকি yes পঢ়াম 2027 HS ৰ কাৰণেও 12 maths পঢ়াম মই 11 12 দুইটা ক্লাস পঢ়াম বাস মাস্টাৰ গুড ইভিনিং এনআৰ হৰসেন গুড ইভিনিং ৰঞ্জন ডেকা ৰেডি এস দিলজিতে ভেক্টৰ কৰি আছিলা ঠিক আছে আৰু এবাৰ ৰিভাইজ হৈ যাব কোৱেশ্চনখিনি কৰাৰ পাছত ইমৰান কিয় পাস নকৰিবা পাস কৰিবা আগতে নেগেটিভ কৰি ভাবি নলবা পাস কৰিম নকৰিমকে পাস কৰিবা ভালকৈ পঢ়া একদিন আৰু হন ৰিলেটেডৰ ভিডিও চাই নিশ্চয় পাস কৰিবা তোমালোকে ঠিক আছে মই ষ্টাৰ্ট কৰো First question le aiso question to tomaloke likhi loba the value of p for which pi cap pj cap pk cap is a unit vector first question tomaloke likhi loba ki hoise the value of p for which pi cap pj cap or pk cap is a unit vector question to likhi loa MCQ হয় A B C D কোনটো হ'ব তো যেটো ভেক্টৰ দিয়া আছে হেতুক আমি v ভেক্টৰ বুলি ধৰি লওঁ let v vector equal to pi cap plus pj cap plus pk cap be the given vector যেটো given vector আছে হেতুক আমি কি লৈ ললো p vector বুলি v vector বুলি লৈ লৈছো given vector এতিয়া ইউনিট ভেক্টৰ হ'বলে আমাৰ কন্ডিশনটো কি আছিল ইউনিট ভেক্টৰ হ'বলে কন্ডিশনটো কি আছিল কমেন্টত জনাবা ইউনিট ভেক্টৰ মানে কি সকলোৱে জানা ইউনিট ভেক্টৰ মানে কি কমেন্টত জনাবা বুজি পাইছা কোৱেশ্চনটো v ভেক্টৰ বুলি ধৰি লৈছো pi cap pj cap pk cap আনসাৰ আহিছে আনসাৰ yes আনসাৰ দিছে এতিয়া যদি ইউনিট ভেক্টৰ হ'বলে হয়
তেন্তে তাৰ ম্যাগনিটিউড কিমান হৈ যাব 1 হৈ যাব ম্যাগনিটিউড ইকুয়াল টু 1 হৈ যাব আৰু ম্যাগনিটিউড কেনেকৈ উলিয়াম ৰুট অভাৰ আহিবনে ৰুট অভাৰ আহিব p হোল স্কয়াৰ p হোল স্কয়াৰ p হোল স্কয়াৰ তেতিয়া হলে p স্কয়াৰ p স্কয়াৰ p স্কয়াৰ হল ওপৰ ৰুট অভাৰ ইকুয়াল টু 1 এতিয়া p স্কয়াৰ কেটা আছে তিনটা আছে তো 3p স্কয়াৰ ইকুয়াল টু আমাৰ কিমান আহি গল 1 আহি গল 3 root over 9 so root 3 হৈ গল p square root পালে আমি কি পাম p পাম equal to 1 so it will imply that p equal to 1 by root 3 answer আহিছে yes रोहित শুদ্ধ হৈছে ৰেহানে শুদ্ধ দিছে answer অঞ্জলি আৰু পাৰ্থ কৰ্মকাৰ 1 বুলি দিছে ভুল হৈছে ইউনিট ভেক্টৰ হ'বলে হলে আমাৰ ম্যাগনিটিউড টু 1 আহিব লাগিব তুমি কৈছা তোমালৈ কৈছা 1 1 1 হ'ব লাগে কিন্তু ইয়াৰ ম্যাগনিটিউড 1 হ'ব জানো যদি তুমি ৰুট অভাৰ লোৱা তেতে কি হ'ব ৰুট অভাৰ 1 স্কয়াৰ 1 স্কয়াৰ 1 স্কয়াৰ ৰুট 3 হে হৈ যাব ইয়াৰ ভ্যালু টু 1 আহিলে জানো 1 ইউনিট আহিব লাগিব yes অঞ্জলি বি কাৰেক্ট আনসাৰ অজিত দাস বি yes কাৰেক্ট আনসাৰ প্ৰশান্ত বি ঠিকে আছে ৰেজিয়া আহমেদ শুদ্ধ উত্তৰ হৈছে প্ৰশান্ত শুদ্ধ দিছে আনসাৰ ঠিক আছে নেক্সট কোৱেশ্চন লৈ যাও এটো কোৱেশ্চন ইজি আছিল সকলে বুজি পালে 1/√3 ইউনিট p এর ভ্যালু কিমান হ'ব 1/√3 yes শুভাঙ্কৰ শুদ্ধ হৈছে বি আনসাৰ নেক্সট কোৱেশ্চন লৈ যাও নেক্সট কোৱেশ্চন সোয়া the area of the parallelogram whose diagonals are 2i cap and 3k cap 2i cap and 3k cap is a কিমান স্কয়াৰ ইউনিট হ'ব আমি আনসাৰটো উলিয়াব লাগে কোৱেশ্চনটো লিখি লোৱা কোৱেশ্চনটো তোমালোকে বহিত লিখি লোৱা the area of the parallelogram whose diagonals are 2i cap and minus 3k cap কিমান হ'ব তো ডায়াগোনালস গিটা আমি d1 d2 বুলি ধৰি লৈছো তো d1 ইকুৱেল টু আমি ধৰি ললো ইকুৱেল টু 2i cap আৰু d2 ধৰি ললো 3 minus 3k cap এটো কৈছে given d1 equal to 2i cap d2 equal to minus 3k cap be the given two diagonals এটা আমি প্যাৰালেলোগ্ৰামৰ এৰিয়াৰ ফৰ্মুলাটো জানো প্যাৰালেলোগ্ৰামৰ এৰিয়াৰ ফৰ্মুলা জানো হাফ ইনটু d1 ইনটু d2 যদি এটা ডায়াগোনাল d1 হয় আনটো ডায়াগোনাল d2 হয় ফৰ্মুলাটো আছিল হাফ ইনটু d1 ইনটু d2 এটা যেহেতু ভেক্টৰৰ কথা কৈছে তেতিয়া হলে আমি কোনটো ফৰ্মুলা লগাম d1 ক্ৰস d2 d1 ক্ৰস প্ৰডাক্ট d2 ৰ ম্যাগনিটিউড d1 ক্ৰস প্ৰডাক্ট d2 ৰ আমি কি উলিয়াব লাগিব ম্যাগনিটিউড উলিয়াব লাগিব তেতিয়া কি উলাব আমাৰ ভ্যালুটো উলাই যাব কি উলিয়াব লাগে এৰিয়া উলাই যাব তো আমাৰ কি হ'ব therefore d1 ক্ৰস d2 ৰ ভ্যালু কি হ'ব তেহলে i cap j cap k cap লিখি ললো ডিটাৰমিনেন্টৰ ভিতৰত i cap j cap k cap লিখিব লাগিব এতিয়া আমি ইয়াত d1 ৰ i j k ৰ কম্পোনেন্ট কিটা উলিয়াব লাগিব 2i cap আছে j ৰ কম্পোনেন্ট নাই তো 0 j cap আৰু k ৰ নাই তো 0 k cap হল তেনেকে ইয়াত i cap ৰ কম্পোনেন্টটো নাই 0 i cap 0 j cap minus 3 k cap হল ঠিকে আছে তেতিয়া হলে আমি ইয়াত ভ্যালু কিটা পুট কৰিম i ৰ এগেইনষ্টত 2 j এগেইনষ্টত 0 k এগেইনষ্টত 0 দেন I against 0 j against 0 আৰু k against minus 3 তেতিয়াহলে আমি ইয়াৰ ডিটাৰমিনেন্ট উলিয়াব পাৰিম ডিটাৰমিনেন্ট কেনেকৈ ওলাব i cap into 0 into minus 3 এটো 0 হৈ গল 0 হলে minus j cap কিমান হ'ব 2 3 is minus 6 minus 0 হৈ গল then plus k cap হলে কি হৈ যাব এটো 0 হৈ গল আকৌ তেতিয়াহলে আমি ভ্যালুটো কিমান পালো 6j cap কিমান পালো 6j cap ঠিকে আছে এটা হলগে yes আনসার আহিছে অলরেডি আহিছে 3 very good এতিয়া আমি কি উলিয়াম এতিয়া আমাৰ d1
d1 আৰু d2 ক্ৰছ প্ৰডাক্ট ললে 6j কেপ তেতিয়া হলে ইয়াৰ কিমান লাব ম্যাগনিটিউড কিমান লাব d1 cross d2 equal to root over 0 square plus 6 square plus 0 square যেহেতু কম্পোনেন্ট ওয়াইজ ভাগ কৰিলে 0i cap 6j cap আৰু 0k cap আমি পাম ঠিক আছে যোনকলে বুজা নাই বুজি লোৱা 0i cap 6j cap 0k cap আমি পাম তো ইয়াত আমি ম্যাগনিটিউডটো কিমান পালো 6 ইউনিট পালো 6 ইউনিট পালো নে তেতিয়া হলে ইউনিটটো নেলিখিবা না লাগে ডাইৰেক্ট আমি বহাই দিম ডাইৰেক্ট 6 লিখিলো therefore area equal to কিমান হ'ব area of the parallelogram equal to কিমান হৈ গল half into d1 into d2 magnitude কিমান পালো half into 6 equal to 3 square unit 3 square unit ঠিক আছে সকলে বুজি পালে সকলে বুজি পাইছে বুলি ভাবিছো অঞ্জলি অজিত ৰেহান ঠিকে আছে সুশান্ত সাহিনুৰ শুদ্ধ হৈছে শুভাংকৰ শুদ্ধ হৈছে ৰোহিত ইমৰাংক শুদ্ধ হৈছে সুশান্ত ৰেজিয়া শুদ্ধ হৈছে সকলোৰে নেক্সট কোৱেশ্চনলৈ যাব পাৰো তেতিয়াহলে নেক্সট কোৱেশ্চনলৈ যাব পাৰো নেক্সট কোৱেশ্চন চোৱা find the value of lambda for which the vectors 2i cap minus lambda j cap plus k cap equal and I cap 2j cap minus k cap are orthogonal কি বুলি কৈছে orthogonal বুলি কৈ দিছে এটা orthogonalৰ কি আছিল কন্ডিশনটো কি আছিল orthogonal যদি হয় তেতিয়াহলে কন্ডিশনটো কোৱাছ তোমালোকে আনসাৰ দিয়া কমেন্টত জনাবা আনসাৰটো orthogonal যদি হয় কেনেকৈ আমি কৰিম যদি দুটা ভেক্টৰ orthogonal হয় তেন্তে কি আছিল কন্ডিশনটো কমেন্টত জনাব পাৰিবানে কমেন্টত জনোৱা সকলোৱে যদি orthogonal হয় দুটা ভেক্টৰ যদি নোৱাৰা একো নাই কোৱেশ্চনটো আনসাৰ না নোৱাৰ বুলি কৈ দিবা yes orthogonal মানে perpendicular হয় যেহেতু 3D ভেক্টৰস হয় perpendicular to each other মানে orthogonal কন্ডিশনটো কি আছিল হয় perpendicular হয় গম পাইছো perpendicular হয় তেতিয়া হলে yes vectors are perpendicular তেতিয়া হলে আমি কন্ডিশনটো কি পাম যদি মই solution let a vector equal to 2i cap minus lambda j cap plus k cap b vector equal to I cap plus 2j cap minus k cap be the orthogonal vectors যদি orthogonal হয় তেতিয়াহলে কি হ'ব a dot b a vector আৰু b vector dot product কি হ'ব 0 হ'ব কি হ'ব 0 হ'ব therefore a vector dot b vector equal to আমি কিমান পাম 0 পাম তেতিয়া ডট প্ৰডাক্ট কৰি দিয়া 2i cap minus lambda j cap plus k cap dot product I cap plus 2j cap minus k cap equal to 0 পাই গলো এটা আমাৰ কম্পোনেন্ট ওয়াইজ মাল্টিপ্লাই হ'ব 2 into 1 plus minus lambda into 2 plus 1 into minus 1 equal to 0 তেতিয়াহলে আমি কিমান পাম 2 minus 2 lambda minus 1 equal to 0 তেন্তে আনসাৰটো কিমান পালো ডট প্ৰডাক্ট 0 yes very good আনসাৰটো কিমান পালো আমি 2 minus 1 1 minus 2 lambda তেতিয়াহলে আমি পাই গলো sorry 2 lambda equal to 1/2 yes lambda equal to 1/2 পাইছো সো সকলে আনসাৰ দিছে yes অজিত correct answer ঈশান correct answer শুভাংকৰ সুশান্ত অঞ্জলি হৈছে correct হৈছে very good
ভেৰি গুড কাৰেক্ট হৈছে বুজি পাইছা যিসকলে বুজি পোৱা নাই চাই লোৱা আকৌ এবাৰ যদি দুটা ভেক্টৰ অৰ্থগোনেল হয় তেন্তে দুইটা ভেক্টৰৰ ডট প্ৰডাক্ট আমি 0 পাম তো ডট প্ৰডাক্ট কৰিলে আমি কম্পোনেন্ট ওয়াইজ মাল্টিপ্লাই কৰিব লাগিব আগতে আমি কি কৰিছিলো ইয়াৰ আগৰ কোৱেশ্চনটোত আমি ক্ৰস প্ৰডাক্ট কৰিছিলো ক্ৰস প্ৰডাক্ট কৰাৰ কাৰণে আমি এটা ভেক্টৰ পালো কি পালো এটা ভেক্টৰ পালো আৰু ক্ৰস প্ৰডাক্ট কৰাৰ ইজি ফৰ্মটো কি আছিল ডিটাৰমিনেন্ট আমি উলিয়াব লাগিব ijk লিখি পেলাই কম্পোনেন্ট খিনি আমি লিখি ললো ইয়াত তো লিখাৰ পাছত আমি ইয়াত পাই গলো কিন্তু ডট প্ৰডাক্ট কৰিবলৈ হলে ডাইৰেক্ট কম্পোনেন্ট ওয়াইজ মাল্টিপ্লাই হৈ যাব ইয়াত যিখিনি 2 1 minus lambda 2 1 minus 1 multiply হৈ গল তেন্তে আমি lambda ভ্যালু কিমান পালো 1/2 হৈছে ঠিকে আছে নেক্সট কোৱেশ্চনলৈ যাব পাৰো নেক্সট কোৱেশ্চন পাতি লোৱা নেক্সট কোৱেশ্চনটো পাতি লবা show that for any two non-zero vectors a and b a vector আৰু b vector দি লবা দেই তোমালোকে ইয়াত ভেক্টৰ দি লবা যেহেতু ভেক্টৰ বুলি কৈছে ভেক্টৰ সাইনটো দি লবা তো a vector and b vector modulus of a plus b equal to modulus of a minus b if a and b a vector and b vector are perpendicular vectors বুলি দিছে ইয়াত কন্ডিশনটো কি দিছে সোয়া if and only if কি দিছে if and only if দিছে দেই if and only if দিছে এটো if and only if মানে both way তো আমি প্রুফ কৰিব লাগিব সোয়া case 1 ত তুমি লব লাগিব if a vector plus b vector equal to a vector minus b vector then a vector and b vector are perpendicular vectors কি হয় perpendicular এটো লিখিব লাগে মই জাস্ট কৈছো perpendicular আৰু কেস 2 কি হ'ব কেস 2 হ'ব যদি a আৰু b a vector and b vectors are perpendicular vectors then কি হ'ব a vector plus b vector equal to আমি কি দেখাব লাগিব a vector minus b vector এই দুটা আমি দেখাব লাগে তো আমি both way দেখাব লাগিব ঠিক আছে বুজি পাইছা কোৱেশ্চনটো এটো বা আমি ইয়াত শর্টকাট আমি দেখাব পাৰো শর্টকাটত কেনেকৈ লিখিব পাৰো to prove কি prove কৰিব লাগে to prove a vector plus b vector equal to a vector minus b vector hole this will imply that a vector and b vector are perpendicular vector আৰু যদি a vector আৰু b vector perpendicular হয় তেতিয়াহলে তাৰ ডট প্ৰডাক্ট কি হ'ব 0 হ'ব নে তো a vector ডট প্ৰডাক্ট b vector equal to 0 হল আকৌ reverse way conversely কি হ'ব যদি a vector আৰু b vector dot product equal to 0 হয় then this is correct statement এতিয়াহলে both way আমি কি দিম আমি arrow mark দি দিম both way arrow mark আহিব তো টু proof আমি পাই গলো এটা আমি proof কৰিম ঠিক আছে প্ৰথমতে আমি লম let a vector plus b vector equal to ঠিক আছে এতিয়া আমি স্কয়ার both side স্কয়ার কৰি দিম a vector plus b vector square equal to a vector minus b vector square ঠিক আছে এটা হলকে বুজি পাইছে সকলে ঠিক আছে ৰেশমিনা অনিমেশ এতিয়া হিসা তোমালোকে কোৱেশ্চনটো লিখি লবা আৰু বুজি পাইছা না এটা হলকে কবা ঠিক আছে এটা হলকে squaring both side এতিয়া modulus of a vector plus b vector whole square কি হ'ব বাৰু a vector plus b vector dot a vector plus b vector হ'বনে ঠিক আছে তেনেকে a vector minus b vector dot a vector
minus b vector কিয় এটো হল since কিয় হল কন্ডিশনটো যে যদি এটা ভেক্টৰ আমি v ভেক্টৰ লওঁ আৰু তাৰ মডুলাছৰ স্কয়াৰ কৰো তেতিয়া হলে কাৰ লগত সমান হ'ব v ভেক্টৰ আৰু v ভেক্টৰৰ ডট প্ৰডাক্টৰ সমান হ'ব ডট প্ৰডাক্টৰ হ'ব এটালে গম ঠিক আছে বুজি পাইছা তো এটো আমি সিম্পলিফাই কৰিলে আমাৰ কাৰ কি ওলাবকে লাষ্টত গৈ পেলাই a ভেক্টৰ ডট b ভেক্টৰ ইকুৱেল টু 0 ওলাবকে ডট প্ৰডাক্ট কৰিম তেতিয়া হলে কি পাম আমি a ভেক্টৰ ডট a ভেক্টৰ প্লাস b ভেক্টৰ ডট a ভেক্টৰ প্লাস a ভেক্টৰ ডট b ভেক্টৰ প্লাস b ভেক্টৰ ডট b ভেক্টৰ ইকুৱেল টু একে a ভেক্টৰ ডট a ভেক্টৰ মাইনাস b ভেক্টৰ ডট a ভেক্টৰ minus a vector dot b vector আৰু plus b vector dot b vector এটা both side a vector dot a vector কাটি গল b vector dot b vector কাটি গল এটা তো সেমে হ'ব নে ইকুৱেল হ'ব এটা a vector dot b vector বা b vector dot a vector একেটাই হয় তো 2a vector dot b vector আমি লিখিব পাৰো ইকুৱেল টু তেনেকে ইয়াতো সেম ইয়াত minus 2a vector dot b vector আমি লিখিব পাৰো এতিয়া implies 2a vector dot b vector equal to minus 2a vector dot b vector আছে তো minus 2a vector dot b vector এফালে আহিলে প্লাস হৈ যাব এটা হলে কি হ'ব নেক্সট লিখি দিও নেক্সট পেজত তো 2a vector dot b vector plus 2a vector dot b vector equal to আমি কি পাই গলো 0 পাই গলো ঠিক আছে কারেক্ট হৈছে তেতিয়ালে আমি পাই গলো 4a vector dot b vector equal to 0 it will imply that a vector dot b vector equal to 0 ঠিক আছে বুজি পাইছে সকলে যদি বুজি পাইছে পালো স্যার বুলি কৈ দিব বুজি পালে পালো বুলি কৈ দিবা যি সকলে জয়েন হৈ আছে no reply yet এতিয়ালৈকে ৰিপ্লাই পোৱা নাই মই যদি বুজি নাই পোৱা মোক কবা বুজি নাপালে মোক কবা yes পাইছে কিছুমানে পালো স্যাৰ বুলি কৈছে ঠিক আছে এতিয়া চোৱা এতিয়া আমি ফাৰ্স্ট ওয়েটো পালো যে যদি a ভেক্টৰ প্লাস b ভেক্টৰ মডুলাস ইকুৱেল টু a ভেক্টৰ মাইনাস b ভেক্টৰ মডুলাস হয় তেতিয়া হলে a ডট b ভেক্টৰ ইকুৱেল টু 0 পালো আমি এটো লৈছিলো প্ৰথমতে আমি গৈ পেলাই কি পালো এইটো পালো এতিয়া তুমি আকো কৰি থাকিব না লাগে আৰু ইয়াৰ পৰা কি কৰি দিম আমি অপোজিট কনভাৰ্সলি আমি ব্যাক ক্যালকুলেশন ব্যাক সিম্পলিফিকেশন কৰি পেলাই আমি কি পাই যাব পাৰিম আমি এইটো আকো আমি পাই গলো ঠিক আছে আকো উলুটাকে আমি যদি কৰি যাও ইয়াৰ পৰা স্টার্টিং ফ্রম হিয়ার উলুটাকে যদি আমি কি কৰি যাও সিম্পলিফাই কৰি যাও তেতিয়া আমাৰ কি হৈ যাব আকো আমি গৈ পেলাই এই কন্ডিশনটো পামগে ঠিক আছে তেতিয়া হলে লিখিব লাগিব এতিয়া আমি they are perpendicular vectors whole hogol similarly the converse part can be simplified by using এটো লিখি দিলে হল by using by reversing the step reversing লিখিবা by reversing the step reversing the steps আৰু লাষ্টত লিখি দিবা hence যেটো প্রুফ কৰিবলৈ কৈছে লিখি দিবা হেটো a plus b vector modulus equal to a vector minus b vector modulus both will imply if and আৰু এটোৱে কি বুজাব if and only if বুজাব দেই এটোৱে if and only if if মানে if and only if এটো বুজাব a dot b vector equal to 0 ঠিক আছে সকলে বুজি পালে yes next question লৈ যাব পাৰো এবাৰ দেখাই দিছো কেনে কৰিলো স্টেপ খিনি
ঠিকে আছে এটো স্টেপ পালোহি বাকিবোৰ ৰিভাৰ্স মাৰি দিলো আমাৰ আনসাৰ ওলাই গ'ল next question show that the vectors 2i cap minus j cap plus k cap 3i cap plus 7j cap plus k cap and 5i cap plus 6j cap plus 2k cap form the sides of a right angle triangle form the sides of a right angle triangle question to likhi loba let the given vectors be আমি যেটা given vector আছে আমি abc বুলি ধৰি লম let the given vectors be a vector equal to 2i cap minus j cap plus k cap b vector equal to ধৰিলো আমি 3i cap plus 7j cap plus k cap তাৰপিছতে c vector equal to ধৰিলো 5i cap plus 6j cap plus 2k cap বুলি আমি ধৰিলো ঠিক আছে কোৱেশ্চনটো বুজি পাইছা সকলোৱে কোৱেশ্চনটো বুজি পাইছা এটা চোৱা যিহেতু ৰাইট এংগল ট্ৰায়াঙ্গল বুলি প্ৰুফ কৰিবলৈ গৈছে ৰাইট এংগল ট্ৰায়াঙ্গল এটো a ভেক্টৰ ধৰি ললো এটো a ভেক্টৰ এটো b ভেক্টৰ আৰু এটো c ভেক্টৰ বুলি ধৰিছো ঠিক আছে আৰু এংগলটো কি ফৰ্ম কৰিছে ৰাইট এংগল ফৰ্ম কৰিছে যেহেতু ট্ৰায়াঙ্গল যেটো ফৰ্ম কৰিছে এটো ৰাইট এংগল ট্ৰায়াঙ্গল বুলি দেখাব লাগে ঠিক আছে তো তেতিয়া হলে আমি দুটা ভেক্টৰ ডট প্ৰডাক্ট ইকুৱেল টু 0 দেখাব লাগিব মানে a ভেক্টৰ যদি a ভেক্টৰ আৰু b ভেক্টৰ যদি ডট প্ৰডাক্ট যদি 0 দেখাব পাৰো বা কেতিয়া এটো উল্টাও হ'ব পাৰে কিন্তু তাতে আমি চাব লাগিব যে কোনগিটাল পাৰপেন্ডিকুলাৰ টু ইচ আদাৰ কোনডাল হাইপোটেনিউজ হৈছে আৰু কোনগিটাল পাৰপেন্ডিকুলাৰ টু ইচ আদাৰ হৈছে হল আকৌ তাৰো আগতে আমি চাব লাগিব যে এটা ট্ৰায়াঙ্গল ফৰ্ম কৰিছে নে নাই ট্ৰায়াঙ্গল ফৰ্ম কৰিছে নে নাই যদি এনেকুৱা হৈছে কেনেবা এটো a ভেক্টৰ আকৌ b ভেক্টৰ এটো হগল এসে c ভেক্টৰটো একদম ইয়াৰ পৰা ইয়ালৈকে আমি পাইছো c ভেক্টৰটো তেন্তে ই ট্ৰায়াঙ্গল ফৰ্ম কৰিলে নে ই ট্ৰায়াঙ্গল ফৰ্ম নকৰিলে ট্ৰায়াঙ্গল ফৰ্ম কৰিলে কেনেকুৱা ধৰণৰ হ'ব দেখিবলে এনেকুৱা ধৰণৰ হ'ব আৰু দুটা ভেক্টৰ এড কৰি আমি কি পাম আনটো ভেক্টৰ পাম বা a ভেক্টৰ প্লাস b ভেক্টৰ কৰিলে আমি কোনটো ভেক্টৰ পাম c ভেক্টৰ আমি পাব পাৰো বা উল্টাও হ'ব পাৰে কেতিয়াবা বা a ভেক্টৰ b ভেক্টৰ প্লাস c ভেক্টৰ কৰিলো a ভেক্টৰ আমি পাব পাৰো তো এনেকুৱা কন্ডিশন হ'ব পাৰে কিন্তু আমি নাজানো কি হৈছে তো আমি প্ৰথমতে কৰি চাম a প্লাস b কৰি চাও a প্লাস b কৰি চাও যদি c ভেক্টৰটো পাও তেতিয়া গম পাম যে এনেকুৱা ধৰণৰ ট্ৰায়াঙ্গল ফৰ্ম কৰিছে a ভেক্টৰ প্লাস b ভেক্টৰ ইকুৱেল টু দা ৰিজাল্টেন্ট ভেক্টৰ আৰু c ভেক্টৰটো কি বুজাব তেতিয়া ৰিজাল্টেন্ট ভেক্টৰ বুজাব বুজি পাইছা সকলে নাও a প্লাস b ভেক্টৰ a plus b ভেক্টৰ কৰিছো আসন a plus b ভেক্টৰ কৰি কি ওলাইছে চোৱাচোন কিমান ওলাইছে তোমালোকে আনসাৰটো দিয়া অজিত দাসে কৈছে যে a স্কয়াৰ plus b স্কয়াৰ = c স্কয়াৰ কনসেপ্ট লাগিব নেকি স্যাৰ নহয় এটো না লাগে কাৰণ সেই কনসেপ্টটো ভেক্টৰত নাছিলে হেতু অকল স্কেলাৰত আছিলে তুমি যেটো কৈছা হেতু পাইথাগোৰাছৰ থিওৰেমটো অকল স্কেলাৰৰ ক্ষেত্ৰতহে এপ্লিকেবল হয় কিন্তু ভেক্টৰৰ ক্ষেত্ৰত হেতু এপ্লিকেবল নহয় ভেক্টৰৰ ক্ষেত্ৰত মই কি কলো তুমি ডাইৰেক্ট a ভেক্টৰ a প্লাস কৰা b প্লাস কৰা তেতিয়া তুমি ৰিজাল্টেন্ট ভেক্টৰটো পাবা আৰু ৰিজাল্টেন্ট ভেক্টৰটো পালেই মানে আমি গম পাইছো যে a plus b ভেক্টৰ কৰি যদি c ভেক্টৰ পাইছো তেতিয়ালে ই এটা কিনকা ধৰণৰ ফৰ্ম কৰিছে শেপ ফৰ্ম কৰিছে ট্ৰায়াঙ্গল শেপ ফৰ্ম কৰিছে ঠিক আছে বুজি পাইছানে এতিয়াও যদি কোনোবাই বুজি পোৱা নাই কমেন্টত জনাবা এতিয়া মোক আনসাৰটো yes আনসাৰ আহিছে দেই ইছান অধিকাৰী আনসাৰ দিছে a plus yes অঞ্জলিৰ আনসাৰ আহিছে আৰু বাকি হলে বুজি পাইছানে আনসাৰ দিয়া নাই তেলে অকল দুজনৰ আনসাৰ আহিছে অজিত তোমাৰ কি আনসাৰ আহিছে a plus b ভেক্টৰ কৰি কি পাইছা
a plus b ভেক্টৰ কৰো 2i cap minus j cap plus k cap plus 3i cap plus 7j cap plus k cap তো কম্পোনেন্ট ওয়াইজ প্লাস হৈ যাব এড কৰিলে আমাৰ 2 plus 3 5 পাই গলো i cap minus 1 plus 7 plus 6 j cap পাই গলো আকৌ plus 1 2 k cap আৰু এটোৱে কি পালো আমি c ভেক্টৰ সমান পালো নে a plus b ভেক্টৰ কৰি আমি কি পালো c ভেক্টৰ পালো therefore a vector b vector c vector together can form a triangle দুইটাই মিলি পেলাই কি হৈছে ট্ৰায়াঙ্গল ফৰ্ম কৰিছে এতিয়া তোমাৰ কি পাইছো a ভেক্টৰ প্লাস b ভেক্টৰ কৰি ৰিজাল্টেন্ট ভেক্টৰ c পাইছো c ভেক্টৰটো কি হৈছে ৰিজাল্টেন্ট ভেক্টৰ তো c ভেক্টৰটোৱে হ'ব আমাৰ কি এই ট্ৰায়াঙ্গলটোৰ হাইপোটেনিউজ হ'ব কি হ'ব এডালে হাইপোটেনিউজ হ'ব আৰু হাইপোটেনিউজৰ অপোজিট এংগলটোৱে কি হ'ব 90 ডিগ্ৰী হ'ব নে 90 ডিগ্ৰী হ'ব তো অবিয়াসলি a ভেক্টৰ আৰু b ভেক্টৰ কৰিলে আমি কি পাব লাগিব 0 পাব লাগিব তেতিয়াহে আমি কি পাম ৰাইট এংগল ট্ৰায়াঙ্গল পাম তো now a vector dot b vector কৰিছোৱা কিমান পোৱা a vector dot b vector equal to কিমান লৈছে নাই হোৱা খতম হ'বলে হোৱা নাই আৰম্ভ হৈছে বেসিক কোৱেশ্চন যোৱা নাই কোৱেশ্চন আমি কে নম্বৰ 5 নম্বৰ কৰিছো কোৱেশ্চন নম্বৰ 5 কৰিছো টোটাল 12টা কোৱেশ্চন আছে আজি 12টা কোৱেশ্চন আছে yes very good 0 ওলাইছে 2i এটো লিখিলো 2i cap j cap k cap 2i cap minus j cap plus k cap তাৰপিছত ডট কি আছে 3i cap 7j cap k cap 3i cap 7j cap k cap তেতিয়াহ'লে ডট প্ৰডাক্ট কৰিলে কম্পোনেন্ট ওয়াইজ মাল্টিপ্লাই হৈ যাব 2 3 6 -1 into 7 -7 আৰু +1 তো এটো ইকুয়াল টু 0 পাই গলো 0 পালো নে therefore a vector perpendicular to b vector পালো নে a vector to perpendicular to b vector therefore কি হ'ব a vector b vector and c vector form the sides of a right angle triangle a vector b vector c vector form the sides of a right angle triangle ঠিক আছে বুজি পাইছে সকলোৱে বুজি পাইছে সকলোৱে heart emoji for sir's hard work thank you so much for your compliment কি কৰিলো কোৱেশ্চনটোত কৈছে যে ৰাইট এংগল ট্ৰায়াঙ্গল আমি উলিয়াব লাগে তো প্ৰথমতে ট্ৰায়াঙ্গল ফৰ্ম হয় নে নহয় আমি চাম তো ট্ৰায়াঙ্গল ফৰ্ম হ'বলৈ হলে আমি দুটা ভেক্টৰ প্লাস কৰি ৰিজাল্টেন্ট ভেক্টৰ এটা পাব লাগিব তো a plus b ভেক্টৰ প্লাস কৰি আমি ৰিজাল্টেন্ট ভেক্টৰ c পাইছো a ভেক্টৰ plus b ভেক্টৰ ইকুৱেল টু c ভেক্টৰ তো ই এটা কি ফৰ্ম কৰিছে ট্ৰায়াঙ্গল ফৰ্ম কৰিছে দেন আমি পালো যে c ভেক্টৰ টু the resultant ভেক্টৰটোৱে কি হৈছে হাইপোটেনিউজ হৈছে তো তাৰ অপোজিট এংগলো 90 ডিগ্ৰী হ'ব লাগিব তো a ভেক্টৰ আৰু b ভেক্টৰ ডট প্ৰডাক্ট কৰিলো আৰু a ভেক্টৰ আৰু b ভেক্টৰ ডট প্ৰডাক্ট কৰি 0 ওলালে মানে কি হৈছে 90 ডিগ্ৰী ফৰ্ম হৈছে সো ৰাইট এংগল ট্ৰায়াঙ্গল অল ক্লিয়াৰ ঠিক আছে নেক্সট কোৱেশ্চন লৈ যাও তোমালোকে অপচন খিনি ধুনিকে দেখিছানে চোৱাচোন অপচন খিনি ব্ল্যাক কালাৰ আহি গল নেক্সট Question number 6 question লিখি লবা -2 0 মই লিখি দিছো দেই -2 0 to any real number
কুৱেশ্যনটো পাতি ল'বা কুৱেশ্যনটো বুজি পাইছা that vectors 3i cap minus j cap plus 2k cap 2i cap plus j cap plus 3k cap and I cap plus lambda j cap minus k cap are coplanar if value of lambda is lambda value আমি উলিয়াব লাগে কাৰ ভ্যালু উলিয়াব লাগে lambda value উলিয়াব লাগে তোমালোকে কন্ডিশনটো জানানে যদি কোপ্লেনাৰ হয় কোপ্লেনাৰ যদি হয় ভেক্টৰস গিটা মই a ভেক্টৰ লিখি ললো let the given vectors be the given vectors be আমি কি লৈ ললো a ভেক্টৰ b ভেক্টৰ আৰু c ভেক্টৰ বুলি লিখি ললো a ভেক্টৰ ইকুৱেল টু আমাৰ আছে 3i cap minus j cap plus 2k cap b ভেক্টৰ ইকুৱেল টু 2i cap plus j cap plus 3k cap আকৌ c ভেক্টৰ ইকুৱেল টু লৈ ললো আমি i cap plus lambda j cap minus k cap এইকিটা আমি ভেক্টৰস লৈ ললো a b c ভেক্টৰস বুলি ধৰি ললো এটা তোমালোকে ক'ব পাৰিবানে এটা ক'ব পাৰিবানে কি কৰিম আমি যদি কোপ্লেনাৰ হয় তেতিয়া হলে আমাৰ কন্ডিশনটো কি আছিল কোপ্লেনাৰ গুটে ভেক্টৰস গিটা যদি কোপ্লেনাৰ মানে একেখন প্লেনতে আছে বুজি পাইছানে এখন প্লেন আমি লৈছো আৰু এটা আমি ইনিশিয়াল পইণ্ট ললো ধৰা এটো a ভেক্টৰ এটো b ভেক্টৰ আৰু এটা c ভেক্টৰ আমি লৈছো এটো c ভেক্টৰ মানে কি a ভেক্টৰ b ভেক্টৰ c ভেক্টৰ একেখন প্লেনতে দেখিছানে যদি একেখন প্লেনতে থাকিবলৈ হয় তাৰ কন্ডিশনটো কি আছিল yes correct answer ওলালে रोहिते आंसर दिसे आंसर আহিলে আগতে তেনে তোমালোকে জানা কথাটো যে a ভেক্টৰ b ভেক্টৰ আৰু c ভেক্টৰ যদি কোপ্লেনাৰ হয় দেন দেয়াৰ স্কেলাৰ ট্ৰিপল প্ৰডাক্ট কেনেকৈ উলিয়াম আমি ডিটাৰমিনেন্ট উলিয়াম then 3 minus 1 2 যিটা কম্পোনেন্ট ওয়াইজ ভাগ হৈ আছে 2 1 3 1 lambda minus 1 ইয়াৰ ভ্যালু কিমান হ'ব 0 হ'ব আৰু এটো যদি আমি সিম্পলিফাই কৰো তেতিয়া হলে আমি আনসাৰটো কিমান পাম ল্যামডাৰ ভ্যালু কিমান পাম তলে কমেন্টত জনাইছে অলৰেডি এমসিকিউ কিমানটা আহিব বুলি ক'ব নোৱাৰি MCQ থাকিব পাৰে না থাকিব পাৰে তাৰে কিছুমান শৰ্ট 1 মাৰ্কৰ কোৱেশ্চন তোমালোকৰ আহিব 1 মাৰ্কৰ কোৱেশ্চনত তোমালোকৰ MCQ মাই থাকিব তো ইয়াৰ ডিটাৰমিনেন্ট যদি আমি উলিয়াও তেতিয়া আমি ল্যামডা ভ্যালু পাই যাম -2 সকলে পাৰিছে যদি কোনবাই পঢ়া নাই তেন্তে তোমালোকে কমেন্টত জনাই দিয়া মই কৰি দিম যদি পঢ়া নাই কমেন্টত জনাই দিয়া মই কৰি দিম শুদ্ধ হৈছে কারেক্ট আনসার দিছে रोहित হিমন্ত অঞ্জলি ৰেহান নবিদুল ৰেজিয়া ঈশান অধিকাৰী শুদ্ধ হৈছে কারেক্ট আনসার তো এটো আৰু মই কৰি নাথাকো তেতিয়াহলে ইয়াৰ ডিটাৰমিনেন্ট তোমালোকে উলিয়াব পাৰিবা তেতিয়া ল্যামডা ইকুৱেল টু আমি পাই যাম -2 হৈছে হিমন্ত yes next question লৈ যাব পাৰো next question এটা অপচন কোনটা হ'ব a option a is correct find the area of a triangle formed by vertices 0 কৈছো OAB where OA vector equal to I cap plus 2j cap plus 3k cap and OB vector equal to -3i cap -2j cap plus k cap given vectors খিনি লিখি লোৱা
given vectors are OA vector equal to I cap plus 2j cap তোমালোকে কোৱেশ্যনটো লিখি লবা 3k cap আৰু OB vector equal to minus 3i cap minus 2j cap plus k cap আৰু ভেক্টৰ কিটা দেখিছা একেটা ইনিশিয়াল পইণ্টৰ পৰাই হৈছে OA vector OB vector O ভেক্টৰৰ পৰা OA ভেক্টৰ ওলাইছে আৰু O পইণ্টৰ পৰা B ভেক্টৰ ওলাইছে OA ভেক্টৰ আৰু OB ভেক্টৰ এটো OB ভেক্টৰ OA ভেক্টৰ হবনে আৰু এটো OB ভেক্টৰ হ'ব আৰু ইয়াত এটা ট্ৰায়াঙ্গল ফৰ্ম কৰিছে কেনেকুৱা ধৰণৰ ট্ৰায়াঙ্গল ফৰ্ম কৰিছে এই ট্ৰায়াঙ্গলটো ফৰ্ম কৰিছে আৰু এই ট্ৰায়াঙ্গলটোৰে কি উলিয়াব লাগে এৰিয়া উলিয়াব লাগে তো ভাৰ্টিসেস গিটা OAB হল OAB ট্ৰায়াঙ্গলৰ এৰিয়া উলিয়াব লাগে area of triangle OAB आंसर ওলাইছে নেকি এটোত আনসাৰ তোমালকে পাৰিবা কৰিবলে ফৰ্মুলাটো জানো ফৰ্মুলাটো কি হ'ব হাফ আহিবনে হাফ আহিব হিমন্তই কৈছে সবে ইংলিশ পঢ়ি আছে হয় পৰীক্ষা পালেহি তোমালোকে ইংলিশৰ প্ৰিপাৰেচন হৈছে বুলি ধৰিছো এটো ক্লাস মই আজি লাস্ট কৰিলো একদিন আকৌ ক্লাস নলওঁ একদিন আকৌ ক্লাস নলওঁ আকৌ ক্লাস লম তোমালোকৰ একদম পৰীক্ষাৰ আগত তোমালোকৰ এক্সাম 27 ত আছে মেবি 27 ৰ আগত লৈ দিম 23 24 25 26 এইটা ডেটত মই লৈ লম ক্লাস কাৰণ এতিয়া বহুত কম ষ্টুডেন্ট জয়েন হৈছে কাৰণ পৰীক্ষাৰ কাৰণে সকলোৱে প্ৰিপাৰেচন কৰি আছে আৰু এটো গধূলি সময় টাইমটো এৰিব নোৱাৰি ইয়াত প্ৰিপাৰেচনৰ পিক টাইম আৰু এটো সময় হয় আনসাৰ আহিছে ভেৰি গুড আনসাৰ আহিছে yes half into কি হৈ যাব মডুলাস অফ OA ভেক্টৰ OB ভেক্টৰ মডুলাস অফ OA ভেক্টৰ OB ভেক্টৰ আৰু মডুলা এটো OA ভেক্টৰ ক্ৰস OB ভেক্টৰ আমি উলিয়াব জানো OA ভেক্টৰ OB ভেক্টৰৰ ক্ৰস প্ৰডাক্ট আমি কেনেকৈ উলিয়াও ডিটাৰমিনেন্ট উলিয়াব লাগিব I cap J cap K cap তো ইয়াৰ আমি কম্পোনেন্ট ওয়াইজ যদি চাও 1 2 3 হল -3 -2 1 হল আৰু ইয়াৰ যদি আমি কি কৰো OA ভেক্টৰ OB ভেক্টৰ এটো ডিটাৰমিনেন্ট উলিয়াও তেতিয়াহলে আমি এটা কি পাম ভেক্টৰ পামনে আৰু সেই ভেক্টৰটো কি পাম আমি 8i cap minus 10j cap 4k cap 8i cap minus 10j cap plus 4k cap ঠিক আছে তেতিয়াহলে এটো আমি উলিয়াব পাৰিম OA ভেক্টৰ আৰু OB ভেক্টৰৰ OA ভেক্টৰ আৰু OB ভেক্টৰৰ ক্রস প্রোডাক্ট কৰিলো দেন তাৰ আমি কি উলিয়ালো মডুলাস মানে ম্যাগনিটিউড কি হ'ব 8 স্কয়াৰ 10 স্কয়াৰ 4 স্কয়াৰ ৰুট ওভাৰ 8 স্কয়াৰ 10 স্কয়াৰ 4 স্কয়াৰ কিমান পালা তেতিয়াহলে আনসাৰ কিমান হ'ব আনসাৰটো আহিছে নে 3√5 yes হৈছে এটো 6√5 পালো 6√5 therefore area equal to half into কিমান হৈ যাব 6√5 equal to আমি পাই গলো 3√5 square unit ঠিক আছে কারেক্ট আনসার হৈছে কারেক্ট আনসার নবিদুল কারেক্ট আনসার অঞ্জলি কারেক্ট আনসার ইমৰাং কারেক্ট আনসার রোহিত হিমন্ত সুজয় হৈছে কারেক্ট হৈছে আনসার যেহেতু ট্রায়াঙ্গলৰ এৰিয়া উলিয়াব লাগে তো হেতু হৈছে ফৰ্মুলাটো হাফ ইনটু মডুলাস অফ দ্য ক্রস প্রোডাক্ট OA ভেক্টর OB ভেক্টর ঠিক আছে আনসারটো পালো নেক্সট কোৱেশ্চনলৈ যাও
find a vector r equally inclined to the 3 axis and whose magnitude is 3√3 unit. যদি আমি 3D axis গিলা লাকো তেতিয়াহলে কি হৈ যাব 3D স্পেসত 3D স্পেসত যদি আমি axis গিলা লাকো কি হ'ব x y z এটা ভেক্টৰ আমি কি ললো r ভেক্টৰ ললো r ভেক্টৰ হে r ভেক্টৰটো ইকুৱেলি ইনক্লাইন্ড হৈ আছে মানে এটো যদি আলফা হয় এটো যদি বিটা হয় আৰু এটো যদি গামা হয় আলফা বিটা গামা x y z এনেকে ললো y axis ৰ লগত x axis ৰ লগত আলফা ললো y axis ৰ লগত বিটা ললো আৰু z axis ৰ লগত কিমান এংগল ফৰ্ম কৰিছে গামা কৰিছে আৰু ইকুৱেলি যেহেতু ইনক্লাইন হৈ আছে বুলি কৈছে that means alpha equal to beta equal to gamma হৈছে that means alpha equal to beta equal to gamma হৈছে ৰেজিয়া ঠিক আছে কাৰেক্ট হৈছে আনসাৰ root of r symbol তো পোৱা নাই ন টিক মাৰ্ক দিছ হয় হৈছে ৰেজিয়া হৈছে আনসাৰ সলিউশন কৰিবা সলিউশন ফাইন্ড এ ভেক্টৰ r ভেক্টৰটো উলিয়াব লাগে let r ভেক্টৰ ইকুৱেল টু xi cap plus yj cap যেহেতু i কম্পোনেন্ট j কম্পোনেন্ট আৰু k কম্পোনেন্ট কিটা থাকিবই তেতিয়াহলে xi cap yj cap plus zk cap বুলি আমি ভেক্টৰটো ললো r ভেক্টৰটো কেনেকুৱা ধৰণৰ বুলি ধৰি ললো xi cap yj cap আৰু zk cap ঠিক আছে ইয়াতে আমি xyz ৰ ভ্যালু উলিয়াম xi cap yj cap আৰু zk cap আমি ললো b the given vector equally inclined to the 3 axis ঠিক আছে এটা হলগে equally inclined to the 3 axis therefore alpha equal to beta equal to gamma হবনে therefore alpha equal to beta equal to gamma hobo also if l m n l m n গিটা কি হয় l m n গিটা কি হয় direction cosines if l m n be the direction cosines of the r vector therefore কি হ'ব l equal to m equal to n হ'বনে l m n গুটে কিটা ইকুৱেল হ'বনে ঠিকে আছে হেল্ল তাকে দিছিলো মই ক্লাছত আছো দে পাছত পাতিম কিন্তু আপোনাক দি থৈ আহিছো পইচাটো ঠিকে আছে ইয়ালৈকে কাৰেক্ট আছে l m n ইকুৱেল হ'বনে নবিদুলে আনসাৰ দিছে নবিদুলে আনসাৰ দিছে তোমাৰ আনসাৰটো হ'ব পৰা নাই মই কি দিছা এতিয়া l m n যদি ডিৰেকশন কোসাইনস হয় l m n যদি ডিৰেকশন কোসাইনস হয় তেন্তে ইয়াৰ এটা কন্ডিশন আছিলে কি হে কন্ডিশনটো জানা নে তোমালোকে এই কন্ডিশনটো মনত আছে নে sum of the squares of direction cosines equal to কি হ'ব l square plus m square plus n square কৰিলে equal to কিমান পাম কমেন্টত জনোৱা yes ইমৰানে আনসাৰ দিছে হিমন্তই আনসাৰ দিছে অলৰেডি শুদ্ধ হৈছে
Nobidul, check your answer. Your answer to dia? Yes, Anjali, correct. L square plus m square plus n square equal to 1. Etu. Hoine? To ami likhim since the sum of squares of L, M, N is 1, therefore L square plus M square plus N square equal to ami 1 পাই গলো এটা সোয়া M আৰু N ৰ ঠাইত আমি L বহাই দিম যেহেতু L M N সমান L square equal to 1 তেতিয়ালে কি হ'ব 3L square equal to আমি পাই গলো 1 that means L square equal to 1 by 3 আৰু L equal to আমি পাই গলো plus minus 1 by root 3 plus minus 1 by root 3 L ৰ ভ্যালুটো কিমান পালো plus minus 1 by root 3 that means যদি L ৰ ভ্যালু ইমান হয় M ৰ ভ্যালু ইমান হ'ব therefore M equal to plus minus 1 by root 3 হ'বনে আৰু N equal to কিমান হৈ যাব plus minus 1 by root 3 ঠিকে আছে therefore R vector to আমি পাম x I cap plus y j cap plus z k cap আৰু x মানে আমি জানো magnitude of R vector into L I cap তাৰ পিছতে y মানে জানো same magnitude of R vector into M j cap আৰু z মানে আমি জানো যে magnitude of R vector into n k cap ঠিক আছে তো magnitude of R vector to আমাৰ উলাই আহিব magnitude of R vector উলাই আহিব ভিতৰত পালো আমি L I cap plus M j cap plus N k cap ঠিক আছে এটা magnitude of R vector কিমান দিয়া আছে magnitude of R vector already দিয়া আছে magnitude is 3√3 এটো গিভেনত লিখিব লাগিছিল ন vector and এটো লিখিলো ইয়াতে লিখিলো R vector ৰ magnitude দিয়া আছে 3√3 এটা হতে লিখিলো আমি তো given not লিখি লব লাগিব দেই তো R vector লিখি ললো 3√3 এতিয়া L ৰ ঠাইত আমি প্ৰথমতে পজিটিভ খিনি বহাই লও 1 by root 3 plus I cap 1 by root 3 j cap plus 1 by root 3 k cap তেতিয়ালে আমাৰ 1 by root 3 আৰু root 3 কাটি পেলাই 3 I cap plus 3 j cap plus 3 k cap আমি R vector equal to কি পাই গলো 3 I cap 3 j cap 3 k cap similarly যদি আমি কি বহাও যদি আমি M L M N ৰ ভ্যালু -1 by root 3 -1 by root 3 -1 by root 3 বহাও R vector ৰ ভ্যালু আমি পাই যাম -3 I cap -3 j cap -3 k সকলে বুজি পালা যি সকলে বুজি পোৱা নাছিলে সকলে বুজি পালা বুলি ধৰিছো হৈছে নবিদুল তোমাৰ আনসাৰটো এতিয়াও কাৰেক্ট হোৱা নাই নবিদুল এতিয়াও কাৰেক্ট হোৱা নাই যেহেতু xyz ধৰিছিলো আমি ইয়াত xyz ধৰিছিলো আমি যেটো r ভেক্টৰ হেতু li cap mi cap আৰু nj cap বুলি ধৰিছিলো জানো নাই ধৰা নহয় আমি xi cap yj cap আৰু zk cap হে ধৰিছিলো আৰু xyz ৰ ভ্যালু কিমান জানানে এই মডুলাস অফ r ভেক্টৰ আমি উলিয়াই লব লাগিব মানে ম্যাগনিটিউডৰে মাল্টিপ্লাই কৰি দিব লাগিব তেতিয়াহে আমাৰ গিভেন r ভেক্টৰটো ওলাব ঠিক আছে আৰু কেইটামান কোৱেশ্চন আছে কৰি লও 8টা হল নেক্সট কোৱেশ্চনলে যাও নাও 9 নম্বৰ কোৱেশ্চন Next question likhi loba. Find the angle between unit vectors A and B vector. A vector and B vector. So that √3 A vector minus B vector is also a vector. Kino dhৰণৰ vector? √3 A vector minus B vector is also a vector. Well, as is also a vector.
also a unit vector হ'ব লাগিছিল also a unit vector correct কৰি লবা question to correct কৰি লবা find the angle between the unit vectors a vector and b vector so that root 3 a vector minus b vector is also a unit vector ঠিক আছে আমাৰ ভেক্টৰছ লিখি লও given a vector and b vector are unit vectors আৰু যদি unit vectors হয় তেতিয়া হলে তাৰ magnitude কিটা কি হ'ব magnitude of a equal to 1 and also magnitude of b vector equal to 1 হ'ব a vector আৰু b vector magnitude 1 হ'ব magnitude of a vector equal to 1 and magnitude of b vector equal to 1 ঠিক আছে এতিয়া so that show কৰিবলৈ কোৱা নাই কিন্তু যাতে কি কৈছে যে a vector root 3 a vector minus b vector is also a vector হয় তাতে আমি কি উলিয়াব লাগে angle টো উলিয়াব লাগে মানে আমাৰ মেইন মোটিভটো হৈছে যে থিটা a vector b vector দুইটাই কি হয় ইউনিট ভেক্টৰস আৰু এটোত আমাৰ কি দিয়া আছে ইউনিট ভেক্টৰ দিয়া আছে also root 3 a vector minus b vector is a unit vector তেতিয়া হলে ইয়াৰো কি হ'ব মডুলাস root 3 a vector minus b vector মডুলাসটো কিমান হ'ব 1 ঠিক আছে বুজি পাইছা এতিয়া আমি both square কৰি দিম squaring both side root 3 a vector minus b vector whole square equal to 1 square the whole square কৰিলে আমাৰ কি হ'ব ভেক্টৰ ৰুটৰ মাল্টিপ্লাই ডট প্ৰডাক্ট আমি কৰিম root 3 a vector dot root 3 a vector minus b vector এটা হলকে ক্লিয়াৰ আছে 1 root 3 into root 3 3 whole a vector dot a vector dot modulus or square মানে 3 a vector modulus square then আমি কি পাম minus root 3 a vector b vector a vector dot b vector আকৌ minus root 3 a vector dot b vector হ'ব আকৌ minus plus b ভেক্টৰৰ মডুলাসৰ স্কয়াৰ ইকুয়াল টু আমি কি পাই যাম 1 পাই যাম এটা হলকে ক্লিয়াৰ আছে ঠিক আছে দেন নেক্সট স্টেপ এতিয়া a ভেক্টৰৰ মডুলাস কিমান আছিল 1 আছিল তো পুট কৰি দিম 3 into 1 square minus এটো √3 সেমে আছে তো 2 √3 হ'ব minus 2 √3 a vector dot b vector তাৰ পিছতে প্লাস কি আছে b vector square আকৌ এটো 1 এ আছে ভ্যালুটো তো প্লাস 1 square equal to 1 পালো 3 minus 2 √3 a vector dot b vector plus 1 কাটি গল এফালে 0 থাকিলে তেতিয়াহলে আমি পালো 2 √3 a vector dot b vector equal to 3 পালো নে equal to 3 পালো তেতিয়াহলে a vector dot b vector equal to পাই গলো আমি 3/2 √3 আৰু 3 মানে আপুনি জানো √3 into √3 লিখিব পাৰো তেতিয়াহলে √3 কাটি পেলে আনসাৰটো পামলে আমি √3/2 a vector dot b vector equal to আমি পাই গলো √3/2 এটা পালানে a vector dot b vector equal to √3/2 এতিয়া তোমাক থিটা উলিয়াব পাৰিছে আনসাৰ অহা নাই তেলে কিন্তু 30 ডিগ্ৰী হৈছে এজনৰ পাইছো এজনৰ আনসাৰ পাইছো এংগল বিটুইন a and b is 30 ডিগ্ৰী হৈছে শুদ্ধ হৈছে কেবাজনৰ আনসাৰ দিছে a ভেক্টৰ এতিয়া আমি পালোগে যে a ভেক্টৰ ডট b ভেক্টৰ ইকুৱেল টু √3/2 এটা a vector dot b vector মানে modulus of a vector into modulus of b vector into cos theta equal to √3/2
2 এতিয়া মডুলাস অফ a ভেক্টৰ মানে 1 মডুলাস অফ b ভেক্টৰ মানে 1 cos theta equal to √3/2 therefore cos theta equal to √3/2 হল আৰু cos theta cos কিমান ডিগ্ৰী cos 30 ডিগ্ৰী equal to √3/2 তেতিয়ালে cos কাটি গল theta equal to আমি কিমান পাই গলো 30 ডিগ্ৰী পাই গলো theta equal to 30 ডিগ্ৰী নেক্সট কোৱেশ্চনলে যাব পাৰো হৈছে অঞ্জলি কাৰেক্ট আনসাৰ হিমন্ত π/6 হৈছে কাৰেক্ট আনসাৰ হৈছে or π/6 লিখিব পাৰো আমি π/6 লিখিব পাৰো তেতিয়াও কি হ'ব 30 ডিগ্ৰী হ'ব নেক্সট কোৱেশ্চনলে যাব পাৰো নেক্সট কোৱেশ্চন চাবা if the projection of a vector equal to I cap minus 2j cap plus 3k cap onto b vector equal to 2I cap plus lambda k cap is 0 then what is the value of lambda eto ekdom easy projection to 0 boli koise projection is 0 boli koise projection is 0 boli koise given vectors dia ase a vector equal to I cap minus 2j cap plus 3k cap aru b vector equal to dia ase 2I cap plus lambda k cap 2I cap plus lambda k cap eta jodi projection to 0 hoy tetihale ki hobo baru आंसर দিব পাৰিবা যিকিজন আছা आंसर দিব পাৰিবা যদি প্ৰজেকশন 0 হয় তেতিয়া হলে a ভেক্টৰ b ভেক্টৰ কিবা এটা কন্ডিশন আছিল কন্ডিশনটো কি হ'ব ক'ব পাৰিবা নবিদুলে आंसर দিছে কৃষ্ণধন গুড ইভিনিং এতিয়া হাইছা নেকি ক্লাস শেষ হ'বলে হল কিন্তু आंसर দিয়া নবিদুলে आंसर দিছে yes very good হিমন্ত very good a dot b equal to 0 যদি projection 0 হয় projection 0 কেতিয়া হয় projection 0 ketia hobo projection of a vector onto b vector mane b vector prot a vector projection 0 ketia hobo ketia jetia 90 degree hobo ihon dutar majot ketia ki hobo 90 degree hobo ar 90 degree mane ki cos 90 degree jodi hoy jay 0 hoy jay tetia hale ami ki pai jam a dot b vector equal to ami 0 pam buji pala a dot b vector karon a dot b vector mane a vector modulus of a vector modulus of b vector into cos theta যেটো cos theta equal to 0 হৈছে তেতিয়া হলে a vector dot b vector equal to 0 হ'ব projection 0 means ইয়াৰ ওপৰত যদি কিবা এটা ছাঁ পৰে তো a vector ওপৰত b vector ছাঁটো একেবাৰে ওপৰৰ পৰা যদি আমি চাও শ্যাডোটো কি হ'ব নাইকিয়া হৈ যাব শ্যাডোটো নাথাকে তেতিয়া হলে projection 0 যদি হয় a vector dot b vector কিমান হ'ব equal to 0 a vector dot b vector equal to 0 I cap minus 2j cap plus 3k cap dot 2I cap plus lambda k cap equal to amar pai golo 0 2 minus to 0 hobo karon et j cap or vector hitu nai component to nai 3 into lambda equal to 0 তেতিয়ালে আমি পাই গলো 3 lambda equal to minus 2 lambda equal to minus 2/3 জি সকলে आंसर দিছে কারেক্ট হৈছে आंसर টু নাই হোৱা সুজয় आंसर 1 নহয় হিমন্ত নাথ आंसर 1 -1 নহয় ওকে কৃষ্ণধন গমে পোৱা নাছিলা যিখিনি কৰালো সেইখিনি আকৌ চাই লবা যেতিয়া ইউটিউবত আপলোড হ'ব ইউটিউবত আপলোড হোৱাৰ পাছত তোমালোকে এইটো চাই লবা ইন্টারেস্টিং কোৱেশ্চনস সুজয় आंसर ভুল হৈছে ভালকে চোৱা মই কৰি দিলো অলৰেডি মই কৰি দিলো ল্যামডাৰ ভ্যালু উলাই গল yes correct answer অঞ্জলি -2/3
আৰু আনসাৰ নবিদলে আনসাৰ শুদ্ধকে দিছিলে -2/3 আৰু বাকি সকলৰ পৰা আনসাৰ অহা নাই কিন্তু যিমান কিজনে চাই আছে তাৰ এগেইনষ্টত বহুত কম আনসাৰছ আহিছে বাকি সকলেও বুজি পাইছানে যদি বুজি নাই পোৱা তেন্তে তোমালোকে কমেন্টত জনাবা যদি বুজি পোৱা নাই কমেন্টত জনাবা মই আকৌবাৰ বুজাই দিম প্ৰজেকশন 0 হ'বলে হলে মই কৈছোৱে প্ৰজেকশন 0 হ'বলে হলে এংগলটো 90 ডিগ্ৰী হ'বই লাগিব প্ৰজেকশন মানে শ্যাডোটো ইয়াৰ ওপৰত একেবাৰে পৰা নাই শ্যাডোটো পৰা নাই তো আমাৰ কি হৈছে প্ৰজেকশন 0 হ'বলে হলে পাৰপেন্ডিকুলাৰ হ'ব লাগিব আৰু পাৰপেন্ডিকুলাৰ হোৱা মানে 90 ডিগ্ৰী ফৰ্ম হোৱা সো cos 90 = 0 হৈ গল আৰু a ডট b ভেক্টৰৰ ভ্যালু তেতিয়া 0 হৈ যাব যেহেতু a ডট b ভেক্টৰৰ ভ্যালুটো হৈছে ম্যাগনিটিউড অফ a ভেক্টৰ ইনটু ম্যাগনিটিউড অফ b ভেক্টৰ cos θ ৰ ভ্যালু 0 হৈ আছে তো a ভেক্টৰ ডট b ভেক্টৰ = 0 হৈ আছে তো a ভেক্টৰ ডট b ভেক্টৰ = 0 হল দুটা আমি ডট প্ৰডাক্ট কৰিলো ডট প্ৰডাক্ট কৰি আমি চালো আনসাৰটো ইয়াত j কেপৰ কম্পোনেন্টটো নাই ল্যামডা = -2/3 সহৰ আলী এতিয়া বুজি পাইছানে মই আকৌ এবাৰ ৰিপিট কৰি দিলো এতিয়া বুজি পাইছানে সহৰ আলী এতিয়া বুজি পাইছানে रोहिते बुझी पाइছো বুলি কৈছে -2j cap to প্লাস কৰিছিল ওকে ঠিক আছে ওকে ভেরি গুড তোমালোকে আগৰ কিছুমান কোৱেশ্চনটো যদি বুজি পোৱা নাই তেন্তে কোৱেশ্চন নাম্বাৰ এগেইনষ্টত তোমালোকে সুধিবা যে এটো নাম্বাৰ বুজি পোৱা নাই মই বুজাই দিম নেক্সট কোৱেশ্চন Question number 11. Find the position vector of a point P which divides the line segment joining A and B in the ratio 2:1 where OA vector equal to 2i cap minus j cap minus k cap and OB vector equal to 2i cap minus j cap plus 2 cap. দিয়া আছে কিটা তো আমি সলিউশনত গিভেন কিটা লিখিলাম given OA vector equal to 2i cap minus j cap minus k cap আৰু OB vector equal to দিয়া আছে 2i cap minus j cap আকৌ plus 2k cap plus 2k ঠিক আছে লিখি ললো এতিয়া উলিয়াব লাগে আমাৰ find the position vector আমি কি উলিয়াম position vector উলিয়াম of a point P which divides the line segment joining A and B. A এটা point আছে B এটা point আছে আৰু হে পইণ্টটো দুটাৰ পৰা হে পইণ্ট দুটালে O পইণ্টৰ পৰা দুডাল ভেক্টৰ গৈছে OA ভেক্টৰ আৰু OB ভেক্টৰ আৰু OA ভেক্টৰ আৰু OB ভেক্টৰটো যদি আমি ওপৰকিটা জয়েন কৰি দিও AB তো AB ডাল কি হৈছে এটা লাইন সেগমেন্ট পাইছো নে AB line segment পাইছো এতিয়া another position vector আমি উলিয়াব লাগে another position vector আমি এটা উলিয়াব লাগিব ধৰিলোৱা এটো OC vector এ ধৰিলো OC যাতে ভেক্টৰটোৱে কি কৰে 2:1 ৰেশিও 2:1 নিচিনা লগা নাই তো এনেকুৱা হ'ব লাগিব C ভেক্টৰটো এনেকুৱা হ'ব লাগিব যাতে ৰেশিওটো কিহত ভাগ হয় 2:1 ৰেশিওত ভাগ তোমালোকে ফৰ্মুলাটো জানাই ফৰ্মুলাটো জানা তোমালোকে ফৰ্মুলাটো জানা সবে সকলোৱে ফৰ্মুলা জানা ফৰ্মুলাত পুট কৰি দিলে হ'ল নবিদলে আনসার দিছে আনসারটো অলপ গন্ডগোল হৈ আছে ভালকে চেক কৰা নবিদৰ আনসার অলপ গন্ডগোল হৈ আছে therefore লিখিম the position vector the চেক কৰা নবিদলে position vector OC vector which divide কোনটো লাইন divide AB
in 2:1 ratio is OC vector equal to কি হৈ যাব OB vector into OB vector তলত আছে OB vector চোৱা OB vector লগত কি মাল্টিপ্লাই হৈ যাব multiplied by 2 সদায় ক্ৰছ কে মাল্টিপ্লাই হয় মানে ইয়াৰ অপোজিটে কোনটো ৰেশিও আছে 2 আকৌ O এৰ অপোজিটে আছে 1 তো O এৰ লগত 1 মাল্টিপ্লাই হ'ব তো OB vector into 2 plus OA vector into 1 divided by আকৌ 2 plus 1 তো 2 into OB vector ভ্যালু কিমান দিয়া আছে 2i cap minus j cap plus 2k cap plus OA vector value 2i cap minus j cap minus k cap into 1 divided by 2 plus 1 3 हो आंसर तो किमान पाइसा সকলে জানাবা হিমন্তই দিছে आंसर 10/3 হ'ব জানো आंसर তো নাই হোৱা দেই 10/3 হ'ব জানো 10/3 কেনেকৈ পালা 2 2 যা 4 4 plus 2 কিমান হ'ব 6i cap হ'বনে আকৌ -2 হ'বনে -2 আকৌ -1 -3j cap আকৌ k cap ৰ কাৰণে 2 2 যা 4 4 -1 plus 3 by 3k cap by 3 এতিয়া কোৱাচোন এতিয়া কিমান পালা आंसर आंसर को करेक्ट नहीं हुआ आंसर कुआ होइसे नबिरुला आंसर होइसे एटिया B2 task 10/3 is wrong yes एटिया करेक्ट आंसर तो कुआ सकलोए किमान पाला उलाय गल आंसर तो তোমালোকে প্লাস মাইনাসত গন্ডগোল নকৰিবা অঞ্জলি ইনকারেক্ট आंसर চেক কৰা ঈশান অধিকাৰী ইনকারেক্ট সকলোৱে ভুল লাইছে দে आंसर ক্যালকুলেশন মিস্টেক ভালকে চেক কৰা মই आंसरটো কৰিয়ে দিলো জাস্ট ডিভাইড কৰিব লাগে ৰহ Yes, Sahar Ali শুদ্ধ হৈছে 2i cap minus j cap plus k cap হৈছে শুদ্ধ হৈছে ঈশান অধিকাৰী correct answer হিমন্ত correct answer Bittu Das correct answer Partho Kormokar correct answer ঠিক আছে অঞ্জলি correct নাই হোৱা দেই आंसर correct নাই হোৱা 6/3 2i cap minus 3/3 1j cap আকৌ plus 3/3 plus k cap this is the final answer ঠিক আছে বুজি পাইছা এটো আমি কি উলিয়াইছো OC ভেক্টৰ যাতে হে ভেক্টৰটোৱে A আৰু B পইণ্ট গিটা কানেক্ট কৰা লাইন সেগমেন্ট ডালক 2:1 ত ভাগ কৰে তো আমি OB ভেক্টৰ লগত 2 মাল্টিপ্লাই কৰিব লাগিব প্লাস OA ভেক্টৰ লগত 1 মাল্টিপ্লাই কৰিব লাগিব মানে ক্ৰছ কে OB লগত ক্ৰছ কে 2 OA লগত ক্ৰছ কে 1 আছে তো তলত 2 + 1 তো এটো আমি মাল্টিপ্লাই কৰি দিলো আনসাৰটো ফাইনালি আমি পাই গলো ঠিক আছে নেক্সট লাস্ট কোৱেশ্চন হ'ব লাগে মোৰ এটো লাস্ট কোৱেশ্চন find a unit vector perpendicular to each of the vectors A and B
A vector and B vector, where A vector equal to 5i cap plus 6j cap minus 2k cap and B vector equal to 7i cap plus 6j cap plus 2k cap. Find a unit vector. Unit vector level. আমি কি vector level লাগে? Unit vector level লাগে. Perpendicular to each of the vectors A vector, B vector. তোমালোকে নিশ্চয় উলিয়াব পাৰিবা এটো কোৱেশ্চন আনসাৰ. Question to patila solution koro. A vector given likhilo, given A vector equal to ase 5i cap plus 6j cap minus 2k cap aru B vector equal to ase 7i cap plus 6j cap plus 2k cap. Eto ase eta ami ki uliam prothomote A vector aru B vector cross product uliabole. A vector aru B vector cross product uliam ne ami A vector jehetu amar ki lage perpendicular to each of the vectors boli koise A vector aru B vector perpendicular vectors to vector uliab lage. So ami first uliam A vector cross B vector. To ami janwe determinant uliab lagibo I cap j cap k cap. To component khini ami likhilam 5 6 minus 2 7 6 2 ঠিক আছে. তো আমি ইয়াৰ ভ্যালু উলিয়াম I cap তো ভেক্টৰ টো উলিয়াইছো I cap equal to 6 12 হল প্লাস আকৌ 12 minus j cap 10 plus 14 plus k cap equal into কি হ'ব 5 6 30 minus 42 কিমান লালে 24 I cap minus 24 j cap আকৌ এফালে minus 12 k cap ঠিক আছে 24 I cap 24 j cap 12 minus 12 k cap এতিয়া আমাক কি লাগে ইউনিট ভেক্টৰ তো ইউনিট ভেক্টৰ টো উলিয়াবলৈ হলে আমি কি কৰিম ম্যাগনিটিউডৰে ডিভাইড কৰিব লাগিব therefore the required unit vector therefore the required unit vector equal to হৈ যাব A vector cross B vector divided by A vector B vector cross productor magnitude. তো কিমান পাবা ফাইনাল আনসার কিমান পাবা মোক জনোৱা ফাইনাল আনসার কিমান পাবা জনোৱা যি কিজন আছা আনসার জনোৱা মোক A vector aru B vector cross product or magnitude uliam to root over 24 square plus 24 square plus 12 square 576 144 to etu pai jam ami kiman 5554 6 abo 16 1 remainder 5 12 9 1 to 96 আৰু 1 to 96 or কিমান হ'ব 36 root over আনসার পালোনে 36 therefore u required to আমি কিমান পালো u cap বুলি ধৰি ললো u cap বুলি ধৰি লৈছো এটুকে আমি কি বুলি ধৰিছো u cap বুলি ধৰি ললো দেই say u cap তো u cap equal to আমি কিমান পাই গলো 24 I cap minus 24 j cap plus 12 k cap divided by 36 তাহলে আমাৰ 24 by 36 কিমান হ'ব 6 এৰে গলে 4 6 2 by 3 I cap minus 2 by 3 j cap আকৌ এটো পাই গলো 1 by 3 k cap ঠিকে আছে আনসার হলে আনসার u cap or value লাই গল 2 by 3 I cap minus 2 by 3 j cap minus 1 by 3 k cap
টাইম লাগিব অলপ আনসাৰটো ওলালে মই অলৰেডি উলিয়াই দিলোঁ ঠিক আছে যিকেইজন আছা তেওঁলোকলৈ শুভেচ্ছা থাকিলে এইচএছ এক্সামৰ কাৰণে এটোতো একেই কুৱেশ্যন ঠিক আছে থ্যাংক ইউ অল অফ ইউ ইয়াতে আমাৰ আজিৰ সেশনটো শেষ হৈছে আৰু আমি ক্লাছ কৰিম কেতিয়া কৰিম ক'লো 23 24 25 26 এইকেইদিন আমি কৰিম কন্টিনিউ ক্লাছ কৰিম তেতিয়া আমাৰ আৰু কনসেপ্ট ক্লিয়াৰ হ'ব ভেক্টৰ এলজেব্ৰা আৰু এটা বা দুটা ক্লাছত শেষ হৈ যাব আৰু বাকি আমি 3D জ্যামিতি আমি কৰিব লাগিব ঠিক আছে বেষ্ট অফ লাক ফৰ ইয়োৰ এক্সাম ইংলিছৰ কাৰণে প্ৰিপেয়াৰ কৰা ভালকে ফাৰ্স্ট এক্সাম যেহেতু ইংলিছ আছে ইংলিছৰ কাৰণে ভালকে প্ৰিপেয়াৰ কৰা অল দা বেষ্ট টু অল থ্যাংক ইউ সো মাচ